चिप चिप का बाय अ मदर फॉर किड्स हेलो हुआ किड्स ट्यूब कास्ट बाय अ मदर फॉर किड्स चैनल लो स्वागतम जनाइसु मय बहनी एटा नूतन साधु लय पुनर आहिसु साधु खुनी बोलय आरो आपुनार खिखुटिक साधु खुना बोलय किड्स ट्यूब कास्ट चैनल तो सब्सक्राइब करिबोलय ना पाहरिबो লগতে সাবস্ক্রাইব বাটনটোৰ কাষত থকা বেল আইকনটো টেপ কৰি দিলে আমাৰ চেনেল কিডছ টিউবকাষ্টৰ সকলোবোৰ আপলোডৰ কথা গম পাই থাকিব। আজি শুনাবলৈ লোৱা সাধুটোৰ নাম এটা বান্দৰৰ বুদ্ধি। এসময়ত এখন হাবিত এটা অতি বুদ্ধিয়ক বান্দৰ আছিল। হাবিখনত থকা গছ গছনিৰ ফল মূল খাই সি জীয়াই আছিল। হাবিখনৰ কাষেৰে এখন ডাঙৰ নৈ বৈ গৈছিল। নৈখনৰ সিটো পাৰেও নানা গছ গছনিৰে ভৰি আছিল। সেইখন হাবিত জামু গছ, কঁঠাল গছ, অমিতা গছ আদি বেছিকৈ আছিল। এই পাৰৰ পৰা সেই গছ গছনিবোৰত লোমালোমে লাগি থকা ফলবোৰ দেখি বান্দৰটোৰ জিভাৰ পানী পৰে। কিন্তু সি খাবলৈ নাপায়, কাৰণ নৈখন পাৰ হৈ সেইখন হাবিলৈ সি যাব কেনেকৈ। সেই নদীখনতে এটা ঘৰিয়ালেও বিচৰণ কৰি ফুৰিছিল। বান্দৰটোৱে ভাবিলে, ইয়াৰ পিঠিতে উঠি মই যদি সিপাৰলৈ যাব পাৰোঁ তেন্তে সিপাৰৰ সুমিষ্ট ফলবোৰ খাব পৰা যাব। সকলো কথা ভাবি চিন্তি এদিন বান্দৰে ঘৰিয়ালক ক'লে, বন্ধু, তোমাৰ পিঠিত উঠি মই যদি সিটো পাৰলৈ যাব পাৰোঁ তেন্তে তোমাক বহুত জুতি লগা ফল খুৱাব পাৰিম, লগতে ময়ো খাবলৈ পাম। বান্দৰৰ কথা শুনি মাংস ভুজি ঘৰিয়ালৰো ফল মূলৰ সোৱাদ ল'বলৈ মন গ'ল। তাৰপিছত সি ক'লে, সেইটোনো কি কথা, এতিয়াই গছৰ পৰা নামি আহা আৰু মোৰ পিঠিত উঠাহি। বান্দৰৰ উদ্দেশ্য সিদ্ধি হোৱাত তাৰ মুখত এটা মিচিকীয়া হাঁহি বিয়পি পৰিল আৰু একে জাপে আহি ঘৰিয়ালৰ পিঠিত উঠিল। এটা সময়ত নৈখনৰ আনটো পাৰ পাই ঘৰিয়াল ৰৈ দিলে। সময় খৰচ নকৰি বান্দৰে ওচৰতে থকা কঁঠাল গছজোপালৈ কপাকপ উঠি গ'ল। তাৰপিছত গোন্ধে আমোলমোলাই থকা পকা কঁঠাল এটা ভৰিৰে হেঁচুকি চিঙি তললৈ পেলাই দিলে। কঁঠালটো মাটিত পৰি দুফাল হ'ল। বান্দৰে নিজে কঁঠালে ফুটা মুখত ভৰালে। তাৰপিছত পানীত আশা পালি ৰৈ থকা ঘৰিয়ালক মাতিলে, পানীৰ পৰা উঠি আহা বন্ধু, বৰ সোৱাদ কঁঠাল খোৱাহি। ঘৰিয়ালে লগে লগে পানীৰ পৰা উঠি আহি কঁঠাল খাবলৈ ধৰিলে। বান্দৰৰ কিন্তু এইপাৰলৈ আহি জামু খোৱাৰহে উদ্দেশ্য আছিল। সেয়ে সি জামু গছজোপালৈ গৈ ডালে ডালে বগাই টপাটপ জামু খাবলৈ লাগিল। ইফালে ঘৰিয়ালৰ কঁঠালটো খোৱা শেষ হলত বান্দৰক ক'লে, হেৰা বন্ধু, জামু তুমি অকলে খাবানে মোকো দিবা। লগে লগে বান্দৰে ডালেৰে সৈতে জামু কিছু ছিঙি ঘৰিয়াললৈ দলি মাৰি দিলে। ঘৰিয়ালেও মুখখন মেলি গোটা গোটে জামুবোৰ খাবলৈ ধৰিলে। বান্দৰৰ জহতে ফল খাবলৈ পাই ঘৰিয়ালে বৰ সোৱাদ পালে। মনে মনে সি ভাবিলে, বান্দৰৰ লগত বন্ধুত্বৰ বান্ধ কেতিয়াও ছিঙিব নোৱাৰি। এনেদৰেই ঘৰিয়ালৰ পিঠিত উঠি বান্দৰে প্ৰায়ে নদীখনৰ ইপাৰ সিপাৰ হৈ আম, জামু আদি খাবলৈ ধৰিলে আৰু ঘৰিয়ালকো খুৱাবলৈ ধৰিলে। ইফালে ঘৰিয়ালে তাৰ বান্দৰৰ লগত হোৱা বন্ধুত্বৰ কথা ঘৈণীয়েককো ক'লে। মিঠা মিঠা ফল মূল খোৱাৰ কথাও ক'লে। কথাবোৰ শুনি ঘৰিয়ালনিৰ বৰ লোভ লাগিল। ঘৰিয়ালে বান্দৰক কৈ কেইবাদিনো ঘৰিয়ালনিৰ বাবে জামু ঘৰলৈ লৈও গ'ল। ঘৰিয়ালনিয়ে খাই বৰ জুতি পালে। এদিন তাই জামু খাই থাকি মনতে ভাবিলে,
এই ফলমূলবোৰ ইমান সোৱাদ যেতিয়া এইবোৰ সদায় খাই থকা বান্দৰৰ কলিজাটো নিশ্চয় আৰু বেছি সোৱাদ হ'ব। কথাটো মনত খেলোৱাৰ লগে লগে তাই ঘৰিয়ালটোক খাটনি ধৰিলে বান্দৰৰ কলিজাটো আনি দিবলৈ। ঘৰিয়াল আচৰিত হ'ল। সেইটো কেনেকৈ সম্ভৱ? ঘৈণীয়েক কিন্তু আকুৰ গোজ হৈ লাগিল। নিৰুপায় হৈ ঘৰিয়ালে এদিন বান্দৰক ক'লেগৈ, বন্ধু, আমাৰ ঘৰিয়ালনীয়ে তোমাক আমাৰ ঘৰলৈ বৰকৈ নিমন্ত্ৰণ কৰিছে, যাবানে তুমি? বান্দৰৰ মনটো ভাল লাগি গ'ল। লগে লগে সি ঘৰিয়ালৰ ঘৰলৈ যাবলৈ মান্তি হ'ল। গছডালৰ পৰা নামি বান্দৰে সুৰ সুৰকৈ ঘৰিয়ালৰ পিঠিত উঠিলহি। মাছ পানী পাই হোজা ঘৰিয়ালে বান্দৰক ক'লে, বন্ধু, জামু খাই খাই মিঠা হৈ থকা তোমাৰ কলিজাটোহে আজি ঘৰিয়ালনীয়ে খাব খুজিছে। কথাটো শুনি বান্দৰৰ কাণমূৰ গৰম উঠি গ'ল। নৈৰ মাছ পানীত সি এতিয়া কৰিব কি? বিপদত পৰিলে কেতিয়াও বুদ্ধি হেৰুৱাব নালাগে। বান্দৰটোৱেও তাকে কৰিলে। সি ঘৰিয়ালক ক'লে, কথাটো তুমি মোক আগতে নক'লা কিয়? মই থকা গছজোপাৰ খুৰুঙতে মোৰ কলিজাটো থৈ আহিলোঁ নহয়। তুমিয়ে আগতে জনোৱা হ'লে সেইটো লৈ আহিলোঁহেঁতেন। এতিয়া ঘূৰি ব'লা, ব'লা কলিজাটো গছৰ খুৰুঙৰ পৰা লৈ আহোঁগৈ। লগে লগে ঘৰিয়ালে পাক এটা মাৰি ঘূৰি অহা বাটেৰে পানীত যাবলৈ ধৰিলে। বান্দৰ থকা গছজোপাৰ ওচৰত ঘৰিয়াল গৈ ৰৈ দিলে। পাৰ পাই বান্দৰটোৱেও একে জাপে গছজোপালৈ উঠি ঘৰিয়ালক ক'লে, কলিজা গছৰ খুৰুঙত নাথাকে, বুকুতহে থাকে। মই আৰু কোনোদিনেই তোমাৰ ঘৰলৈ নাযাওঁ, তোমাক বন্ধু বুলিও নামাতোঁ। তুমি ঘূৰি যোৱাগৈ। নতুন নতুন সাধুৰ বাবে শুনি থাকিব কিডছ টিউবকাষ্ট বাই মাদাৰ ফৰ কিডছ।